বান্ধৱীসকল ওয়েলকাম টু eKuhipath মই আজি eKuhipathত আপোনালোকৰ কাৰণে আকৌ ইংলিছৰ কম্প্ৰিহেনশন লৈ আহিছো আশা কৰো এই ভিডিওটো আপোনালোকৰ হেল্প হ'ব সো আহকচোন আমি ফাৰ্স্ট পেছেজটো ডিসকাস কৰো First passage to Silo Ahok, passage 1 কি আছে আমাৰ We are all aware of certain remarkable discoveries in the medical sciences. So ইয়াতে আমি first paragraph to পঢ়োতে গম পাইছো এই paragraph to medical science or related হয় or discoveries related হয়. So আমি সকলোৱে aware হয় আমি সকলোৱে জানো আজিৰ দিনত আমি দেখি আছো বিভিন্ন ধৰণৰ আপোনাৰ কি হৈছে বহুত ধৰণৰ আপোনাৰ discoveries হৈ আছে medical science related বহুত ধৰণৰ medicines ওলাই আছে বহুত নতুন নতুন ধৰণৰ technology ওলাই আছে যাৰ জৰিয়তে আমি কি কৰিব পাৰো আমি কিছুমান ডিজিজ আমি ভাল কৰিব পাৰো সো কি কৈছে আমি সকলোৱে এৱেৰ হয়নে নহয় আজিৰ দিনত আমি সকলোৱে এৱেৰ যেতিয়া আমাৰ কৰোনা হৈছিল কোভিডৰ টাইমত আমি কি কৰিছিল আমি সকলোৱে যিখিনি মেডিকেল সায়েন্সৰ লগত ৰিলেটেড হয় যিখিনি হেতু বিভাগৰ লগত আছে তেওঁলোকে চেষ্টা কৰিছিল যাতে ভ্যাকচিন উলাই যাতে হুনকালে মানুহ বিলাকে কি কৰিব পাৰে মানুহৰ যাতে বেছিকে ডেথ নহয় সেই কাৰণে চিন্তা কৰিছিল তেওঁলোকে ভ্যাকচিনৰ ডিসকভাৰি কৰিছে এটো এটা ৰিসেন্ট ঘটনা হয় হয়নে সো উই অল আৰ अवेयर মেডিকেল সায়েন্সত থকা যিখিনি মানুহ আছে যিখিনি মানুহে ৰিসাৰ্চ কৰিছে তেওঁলোকে সদায় ট্ৰাই কৰি আছে নতুন নতুন ডিসকভাৰিজ কৰিবৰ কাৰণে For instance, we know about the discovery of vaccines. So first and foremost, যদি আমি ভাবিবলৈ যাওঁ তেতিয়া আমি ভাবিব পাৰো ভ্যাকচিনৰ কথা discovery of vaccine এটা important এটা কি হয় আমাৰ মাইলস্টোন হয় হয়নে ভ্যাকচিন ওলোৱাৰ পিছত বহুত ধৰণৰ ডিজিজ আমি কি কৰিব পাৰিছো কিউৰ কৰিব পাৰিছো We can appreciate the prevention of such diseases as smallpox and polio. So আগৰ দিনত কি আছিল আগৰ দিনত smallpox আৰু polio এটা মাৰাত্মক ৰোগ আছিল হয়নে আৰু সেই সময়ত কি আছিল যেহেতু ভ্যাকচিন নাথাকাৰ ফলত কি হৈছিল বহুত মানুহ তেনেকে ঢুকাই গৈছিল সো আজিৰ দিনত আমি থ্যাঙ্কফুল হ'ব লাগে আৰু এপ্ৰিচিয়েট কৰিব লাগে কাৰণ এনেকুৱা ধৰণৰ ডিজিজ যেনেকে smallpox polio ভ্যাকচিন ডিসকভাৰি হোৱাৰ পিছত এই ডিজিজ বিলাক লাহে লাহে আমাৰ লাইফৰ পৰা নাইকিয়া হৈ গ'ল We also know about many common antibiotics. So আজিৰ দিনত আমি বহুত ধৰণৰ common antibiotics উলাই গল bacterial হক virus related হক so আমি বেমাৰ হলে at least আমাৰ হাতত at least কিবা নহয় কিবা এটাটো আছে যাৰ ফলত এই বেমাৰ বিলাক আমি ভাল কৰিব পাৰো The knowledge that we can control the spread of syphilis with penicillin and tuberculosis with ionized is somehow comforting. So yate ki koise yate ei disease kitar kotha koise syphilis or kotha koise penicillin ne cure koribo pari aru tuberculosis ok kihe cure koribo pari ionized mane hoise apnar kisuman dhornor beleg dhornor drug in the sense mane medicines so hetu di ki koribo pari apnar cure koribo pari aru syphilis on is na iman marked bemar to penicillin ne cure koribo pare boli koise is somehow comforting মিলিছে কাৰণ ইমান ভাইবনৰ কিছুমান ডিজিজো আজিৰ দিনত ভ্যাকচিনৰ সহায়ত ভাল হৈ যায় Could in fact become lulled into the belief that infectious diseases no longer pose a threat so আমি হয়তো অলপ সময় কাৰণে ভাবি লব পাৰো যে yes আজিৰ দিনত যিমান ডিসকভাৰি হৈ আছে সেই ডিসকভাৰিত আমাৰ ইনফেকশিয়াস ডিজিজ বিলাক কি আমাৰ কাৰণে যাতে আৰু একো মানে ভয় না থাকে মানে একো আমাৰ থ্ৰেট নহয় বা ইনফেকশিয়াস ডিজিজ বুলালেও আমাৰ কিউৰ হৈ যাব বাট আমি সেই ধাৰণাটো থাকিব নালাগে কাৰণ আজিৰ দিনত আমাৰ ইমান উন্নতি হোৱাৰ পিছতো আমি কোভিডৰ টাইমত কিমান ষ্ট্ৰাগল কৰা দেখা গৈছে হয়নে মেডিকেল সায়েন্সে কিমান ষ্ট্ৰাগল কৰিছে ভ্যাকচিন উলাবৰ কাৰণে সো আমি এটো মানে একদম ভাবি লব নালাগে বা আমাৰ মাজত এটো ধাৰণা আনি লব নালাগে যে ইনফেকশিয়াস ডিজিজ হলে আমি মানে ইমান চিন্তা নকৰিম বা ইনফেকশিয়াস ডিজিজ হৈ গলে আমি হেতু বস্তু মানে বেছি ইজিলি লম হেতু নহয় কিন্তু Yate ki koise this of course is not true and recent reports in newspapers and medical journals remind us of the various and sometimes new traits of infectious disease so karon ami olop homoy kare dharana korile nohobo je amar aru infectious disease ekku nohoy amar life to etia pura bhal heneka ami bhabilole nohobo karon ami newspaper journals bila pohi ki pai thako hoday notun threats mane ki disease related beleg infection virus bacteria related bahut dhornor news ami pai thako so ami নিজেও actually aware হোৱাটো দৰকাৰ মেডিকেল সায়েন্সে নিজৰ কাম কৰিব ৰিসাৰ্চাৰ নিজৰ কাম কৰি থাকিব তেওঁলোকে ভ্যাকচিন উলিয়াই থাকিব মেডিসিনস উলিয়াই থাকিব বাট we also have to be aware which among the following is the most crucial message conveyed by the above passage so এই প্যাসেজটো যে আমি পঢ়িলো এই প্যাসেজটো আসলতে আমাক কি মেসেজ দিব কৈছে ইয়াতে ৰাইটাৰ হে কথাটোৱে কৈছে সো অপশনস খিনি চাই লও আহক তাৰ পিছত আমি কাৰেক্ট আনসাৰটো উলিয়াম ইয়াতে 8 as a medical science is capable to control any sort of infectious disease yes to certain extent medical science e কাম কৰি আছে কিছুমান medicines উলাইছে vaccines উলাইছে study কৰি আছে to control the diseases infectious diseases but একেবাৰে কন্ট্ৰোল কৰিব পৰা হোৱা নাই সো এইটো ইয়াতে নহব
B is a common antibiotics can control the spread of infectious disease. This is also not true কাৰণ ইয়াতে infectious disease কথা কৈছে আৰু infectious disease to common antibiotics খাই কিন্তু ভাল হ'ব বুলি তেনেকুৱা কোনো কথা নাই কেতিয়াবা ভাল নহব পাৰে so B2 নহয় ইয়াতে C আছে it is established that infectious disease no longer pose a threat এটো নহয় কাৰণ infectious disease কেতিয়া আহিছে আমি গম নাপাও infection virus bacteria নতুন নতুন যেতিয়া বেমাৰ বিলাক আবিষ্কাৰ হৈছে আমিতো গম নাপাও কেতিয়া নহয় কেতিয়াবা হৈ যাব পাৰে সো ইয়াতে C2 নহয় ইয়াতে আমাৰ কাৰেক্ট হ'ব D2 যেহেতু খুজিছে কি ক্ৰুশিয়াল মেসেজ এই প্যাসেজটোৱে দিব খুজিছে হেতু ইয়াতে hudiছে তো এটো ইয়াতে কাৰেক্ট হ'ব we are to be always ready for new threats of infectious disease so as a human being আমি সদায় আমাৰ বডিটোক ৰেডি কৰি ৰাখিব লাগে কিহৰ কাৰণে কাৰণ আমি নাজানো কেতিয়া কি infectious disease আহি যায় কেতিয়া আমি হে infectious disease টোৰ লগত ফাইট কৰিব লাগে so we also have to be aware আৰু আমাৰ বডিটো আমি হেলদি কৰি ৰাখিব লাগে যাতে একো infectious disease নহওক but still যদি হয় we will be able to fight with that infectious disease Passage 2 কি আছে চাইলা আহা vocabulary is the knowledge of words as well as their meaning and meaning so ইয়াতে কিহৰ কথা কৈছে এটা vocabulary কথা কৈছে আৰু vocabulary কি হয় it is a knowledge of words হয়নে vocabulary হসাকে knowledge of words আমি যেনেকে words বিলাক জানো তাৰ meanings বিলাক জানো তাৰ আকো meanings বিলাক জানো opposites বিলাক জানো এইবিলাক সব মিলাই কি হয় vocabulary so vocabulary বুলি যদি কয় এটো হয় a list or collection of words or of words and phrases usually alphabetically arranged and explained or defined যেটো বস্তু মানে alphabetically arranged কৰা থাকে যেনেকৈ এটা word হ'ব পাৰে যেনেকৈ এটা sentence হ'ব পাৰে হে সকলোবোৰ মিলি কি হয় vocabulary হয় আৰু vocabulary is the knowledge of words as well as their meanings and meanings আমি words to জানো word of meaning to জানো তাৰ meanings to জানো opposite ওলাব পাৰে এইবিলাক সব মিলি vocabulary হয় you need to have a basic familiarity with words and their meanings to perform the four basic skills so আমি যোনটো language শিকি আছো আমি suppose এটা particular language জানো বা আমি হে বস্তুটো হে language টোৱে শিকিছো তাৰ আমাৰ কি থাকিব লাগিব বা হে words বিলাক আমি জানিব লাগিব letters বিলাক জানিব লাগিব sentence কেনেকৈ frame কৰো আমি জানিব লাগিব হয়নে নহয় so you need to have a basic familiarity with words hey words বিলাক আমি বহুত ভালকে জানিব লাগিব and their meanings টা meaning খিনিও আমি জানিব লাগিব কিবা এটা বস্তু আমি শুদ্ধকে পঢ়ি মানে শিকিব হলে ফাৰ্স্ট word tour জানিব লাগিব word to meaning ও জানিব লাগিব to perform the four basic skills of listening speaking reading writing তো কি কৈছে vocabulary টো আমাক কিয় correctly জানাটো দৰকাৰ because যেতিয়া আমি listening কৰিম speaking কৰিম reading কৰিম আৰু writing কৰিম তেতিয়া হে words বিলাক আমি properly ক'ব পাৰিব লাগিব correctly ক'ব পাৰিব লাগিব হয়নে নহয় কথাটো যদি আমি ভুলকে কও তেতিয়া হলেতো নহব লিখুতে যদি আমি ভুলকে লিখাও তেতিয়াও নহব সো শুনুতেও আমি ভালকে শুনিব লাগিব সো আমাৰ vocabulary টো কি হ'ব লাগিব আমাৰ vocabulary টোৰ ওপৰত আমাৰ familiarity থাকিব লাগিব While you manage with a basic vocabulary, lots to practice the first three skills, it is imperative that you have a good command over words and their uses to be a skill writer. So ইয়াতে কি কৈছে আমি বেসিক vocabulary খিনি ম্যানেজ কৰিব পাৰো হয় না নহয় বাট কি হয় আমাৰ তিনটা স্কিলৰ কাৰণে আমাক lots of practice লাগিব যেনে listening speaking reading ৰ কাৰণে আমাক practice লাগিব তাৰ বাহিৰেও কি necessary হয় আমি যদি skill writer হ'ব লাগে আমি যদি ভাল এজন লেখক হ'ব লাগে তাৰ কাৰণে আমাক কি লাগিব good command over words খিনি আমি বহুত ভালকে লাগিব words ৰ command আমাৰ থাকিব লাগিব word to code use কৰিব পাৰে code correctly use কৰিব পাৰে হেখিনি আমি জানিব লাগিব so skill writer হ'বৰ কাৰণে অকল হে তিনটা listening speaking reading হলে নহব তাৰ বাহিৰেও আমাৰ good command over the words থাকিব লাগিব and their uses code use হয় আৰু তাৰ good command of the words The skill of writing requires you not only to learn how to use words but what words to use in a required context. So কি হয় আমি writing আমি কিবা এটা বস্তু যেতিয়া লিখিম হে বস্তুটোৰ কাৰণে কি লাগিব হে বস্তুটোৰ কাৰণে আমি অকল words বা words or uses to জানিলে নহব code use হয় কিন্তু আমি কি জানিব লাগিব words বিলাক আমি properly code বহাম words to use in a required কোনটো contextত কোনটো word বহিব হে বস্তুটো আমি ভালকে জানিব লাগিব কাৰণ any words লিখি গলে বা any words বহাই গলেও নহব হে মিনিংফুল ৰাইটিং হ'ব লাগিব আৰু কোড হে ওয়ার্ডটো ব্যৱহাৰ কৰিলে কাৰেক্ট হ'ব এটো আমি জানিব লাগিব It is suggested that good speech requires you
to use good words in good order যেতিয়া আমি স্পিচ দিও হয় না ইয়াতে কি কৈছে যেতিয়া আমি এটা ভাল স্পিচ দিব লগা হয় সেই স্পিচটো আমি কি কৰিব লাগে আমি ওয়ার্ডস খিনি ভালদৰে ভাবি চাব লাগে কোনবিলাক ওয়ার্ডস ইউজ কৰিলে কাৰেক্ট হ'ব অৰ্ডাৰত ইন এ গুড অৰ্ডাৰ অৰ্ডাৰলি মেনাৰত হ'ব লাগিব যাতে মানুহে শুনিলেও ভাল পায় হেতু কথা কৈছে good writings on the other hand requires that you learn how to use the best words in best order so obviously good speeches আমি good words use কৰি অৰ্ডাৰত আমি কথাখিনি ক'ব পাৰিম but good writing এটা ভাল মানে লিখা হ'বৰ কাৰণে এটা ভাল ৰাইটিং হ'বৰ কাৰণে কিন্তু আমাক বেষ্ট ওয়ার্ডস আমি বিচাৰিব লাগিব মানে গুডু হ'ব নালাগিব তাতকেও ভাল হ'ব লাগিব হেতু ইয়াতে বুজাইছে এই প্যাৰাগ্ৰাফটো হেতুৱে কৈছে যে বহুত বেষ্ট ওয়ার্ডস বিচাৰিব লাগিব বেষ্ট ওয়ার্ডস বিচাৰি আমি বেষ্ট অৰ্ডাৰত লিখিব পাৰিব লাগিব to decide on the order of words you need to be sensitive to context so কি হ'ব লাগিব আমি যেতিয়া লিখিম হে বস্তুটো আমি কিবা এটা টপিক লৈ পেলাই লিখিম আমি কি হ'ব লাগিব we have to be sensitive towards the words আমি words বিলাক লৈ পেলাই sensitive হ'ব লাগিব আমি ভালদৰে জানিব লাগিব কোনটো word কোড ইউজ কৰিব লাগে as well as meaning টো আমি জানিব লাগিব meaning খিনি নাজানিলে তো আমি মানে হে বস্তুটো লিখিলে তো নহব meaning টো বেছি ইম্পৰ্টেন্ট আমি meaning টো জানিব লাগিব as well as meaning not just meaning any meaning টো জানিলে নহব meaning টো আমি meaning বা word হেবিলাক আমি sensitively বস্তুটো চাব লাগিব That is why we cannot master the four skills only by learning words from a dictionary. So yate ki koise amar jintu sarita skills lage jeneke listening, speaking, reading, writing hetu okol ami words khini hikile nohobo. Ami okol words to dictionary sai jodi ami words to hiku hetue kintu amak mastery nidiye he four skills or he four আমি অকল ডিকশনারি পাই ওয়ার্ডস খিনি হিকিলে যে আমি মাস্টারি কৰিব পাৰিম হেতু নহয় হেতু ইয়াতে কোৱা নাই ইয়াতে কি কৈছে চাওয়া হক we need to see and hear words in different context আমি ডিকশনারি বাহিৰেও কি কৰিব লাগিব আমি ডিকশনারি বাহিৰেও ওয়ার্ডস বিলাক শুনুতে বা ওয়ার্ডস বিলাক আমি যেতে পঢ়ি যাম বা শুনুতে হে ওয়ার্ডস বিলাক আমি ডিফারেন্ট কনটেক্সটত ৰাখি চাব লাগিব ডিফারেন্ট কনটেক্সটত আমি ভাবি পেলাই চাব লাগিব literature provides some of the finest context in which words are used so ইয়াতে কিহৰ কথা কৈছে লিটাৰেচাৰৰ কথা কৈছে লিটাৰেচাৰ বুলি ক'লে সকলোবোৰ ধৰণৰ ৰাইটিংস হ'ব পাৰে নভেলস হ'ব পাৰে নন ফিকশনাল ৰাইটিংস হ'ব পাৰে সকলো ধৰণৰ লিটাৰেৰী work ইয়াতে হ'ব পাৰে আৰু হে লিটাৰেৰী ওয়ার্কস বিলাকে আমাক কি প্রভাইড কৰে they provide us finest context in which words are used so আমি যদি হেনেকুৱা ধৰণৰ অধ্যয়ন কৰো হেবিলাক যদি আমি পঢ়ো তেতিয়া আমি ওয়াৰ্ডৰ ইউসেজ টু গম পাও so হেনেকুৱা ধৰণৰ বুকস বিলাক হক আমি পঢ়াটো বহুতে দৰকাৰ টু learn words in a different way but different context ot ami words bilak hikibo karone literature ba literary works bilak ami follow koribo lage ahokson question to silom the following four inferences are drawn from the passage read them carefully and answer the question so yete sarita statement dise tare kun kita correct hobo yete hetu hudise one ot ase to be an expert user of language you must improve your vocabulary yete language to jodi expert koribo lage vocabulary to lagibo boli koise language ot jodi ami amar mane ami bhal কৰিবলৈ তেতিয়া ল্যাঙ্গুৱেজ এক্সপার্ট হ'বৰ কাৰণে আমাক ভোকাবুলাৰি লাগে বুলি কৈছে বাট ইয়াতে ল্যাঙ্গুৱেজৰ কথা ইমান এমফাসাইজ কৰা নাই টুট আছে ৰিডিং লিটাৰেচাৰ ইজ দ্য বেষ্ট ৱে টু মাস্টাৰ এ ল্যাঙ্গুৱেজ এটা ল্যাঙ্গুৱেজ জানিবৰ কাৰণে লিটাৰেচাৰ পঢ়িবৰ কাৰণে কৈছে এটো এটা ধৰণে ভাবিলে হয় যে ল্যাঙ্গুৱেজটো জানিবৰ কাৰণে আমি লিটাৰেচাৰ পঢ়িব লাগিব বাট ল্যাঙ্গুৱেজটো আসলতে শিকিবৰ কাৰণে আমি ল্যাঙ্গুৱেজ সিস্টেমটোৰ কথা ভালকে জানিব লাগিব সো ইয়াতে আমাৰ টুটু নহয় Yet it said choose the answer that fully and correctly represents the information given in the passage. 3 and 4 are correct and 1 and 2 are incorrect. B only 2 is correct. C 1 and 3 are correct. D only 4 is correct. Yet I gome baisu 1 and 2 to wrong hoy 3 and 4 to correct hoy. So and the A so option A to amar yatte correct hobo. Which of the following helps one develop the skill of writing so skill writer hobo karone skill of writing mane ami writing skills to amar bhal koribo karone amak kuntoe help kore ate hudise A word power B knowledge of context C knowledge of literary text D sensitivity to meaning usage and context word power lage obvious but okol word power hole no hobo so A2 nohoy knowledge of context to jana to dorkar but etu okole etui no hobo knowledge of literary text kotha to jana amar gyan thaka to dorkar but etu no hobo yate correct hobo amar D sensitivity to meaning janibo libo tar usage janibo libo words kini janibo aru kuntu context ot ami use kori aso hetu janibo libo so D to yate correct answer hobo passage 3 to sailo ahong the practice of dieting has become an epidemic so yate writer ki hor kotha koise yate writer dieting or kotha koise ar dieting word to ajikali amar
কমন এটা ৱৰ্ড হয় আমি সকলোৰে মুখত শুনো এই আজি মই এইটো নাখাওঁ ডাইটিং কৰিছোঁ মই এইটো ডাইট প্লেন ফ'ল' কৰিছোঁ চ' আজিকালি আমি সকলোৰে মুখত শুনো ডাইটিং মানেনো কি আমি ফাৰ্ষ্টতে ৱৰ্ডটো মিনিংটো চাই লওঁ ডাইটিং হৈছে যেতিয়া আপুনি খোৱাখিনি আপুনি যিখিনি এমাউণ্ট অফ কোৱান্টিটি ফুড খাই আছে সেইখিনি যেতিয়া আপুনি ৰেষ্ট্ৰিক্ট কৰি দিয়ে কিহৰ কাৰণে ৰেষ্ট্ৰিক্ট কৰি দিয়ে যাতে আপুনি ৱেইটটো কমাব পাৰে তাৰ কাৰণে যেতিয়া আপুনি কিবা স্পেচিয়েল প্লেন ফ'ল' কৰে কিবা স্পেচিয়েলি some special kind of food আপুনি খাই weight loss হ'ব কাৰণে স্পেচিয়েলি হেতু হৈ যায় আপোনাৰ ডাইটিং বাট আজিৰ দিনত কি কৈছে the practice of dieting has become an epidemic কি ইয়াতে ৰাইটাৰে কি কৈছে ইয়াতে ৰাইটাৰে ডাইটিংটো এপিডেমিক বুলি কৈছে এপিডেমিকটো এনে আমি ডিজিজৰ লগত ৰিলেট কৰোঁ বাট ইয়াতে কিহৰ লগত ৰিলেট কৰিছে আমাৰ ৰাইটাৰজনে ডাইটিঙৰ লগত ৰিলেট কৰিছে কি কৈছে এপিডেমিক বুলি ক'লে এজনৰ বেমাৰ হ'ল তাৰপিছত নেক্সটজনৰ হ'ল গোটেই যিমান আছে ছ'চাইটি হওক গোটেইখিনিতে হ'ল ডাঙৰ লাৰ্জ কমিউনিটি গোটেই মানুহখিনিৰে হৈ গ'ল সেইটো হৈ গ'ল এপিডেমিক সেইটো বেমাৰৰ ক্ষেত্ৰত বাট ইয়াতে কি কৈছে ডাইটিংটো আজিকালি তেনেকুৱা হৈ গৈছে এজনৰ হ'ল তাৰপিছত আনজনে ফ'ল' কৰিলে তাৰপিছত ইজনে ফ'ল' কৰিলে তো সেইটো ইটছ লাইক এন epidemic আজিৰ দিনত all different with respect to our ethnicity genetics family history gender age physical and mental and spiritual health status lifestyle and preferences so ইয়াতে ৰাইটাৰে কি ক'ব খুজিছে ইয়াতে ৰাইটাৰে কৈছে we all are different সঁচা কথা এইটো কাৰণ আপুনি আৰু মইতো একেই নহয় সকলোবোৰ মানুহেই চাবচোন দেখাত বেলেগ হয় তেওঁলোকৰ কেৰেক্টাৰিষ্টিক্স বেলেগ হয় তেওঁলোকৰ বডি ষ্ট্ৰাকচাৰ বেলেগ হয় তেওঁলোকৰ ফেমিলি হিষ্ট্ৰী বেলেগ থাকে জেণ্ডাৰ বেলেগ থাকে এজ বেলেগ থাকে ফিজিক্যাল এপিয়াৰেন্স বেলেগ থাকে মানুহৰ কিছুমান শৰ্ট হেয়াৰ থাকিব পাৰে কিছুমান লং হেয়াৰ থাকিব পাৰে কিছুমানৰ স্কিন কালাৰ ডিফাৰেণ্ট থাকিব পাৰে আমি সকলোবোৰ বেলেগ হয় এণ্ড মেণ্টেল এণ্ড স্পিৰিচুৱেল হেল্থ আমাৰ মেণ্টেল হেল্থ আমাৰ স্পিৰিচুৱেল হেল্থ আমি কেনেকৈ কৰোঁ আজি যদি মই কেনেকৈ ভাবিছোঁ মোৰ ঘৰত থকা বাকী মানুহে তেনেকৈ নাভাবিব পাৰে সকলোৰে নিজৰ নিজৰ ইণ্ডিভিজুৱেল আইডেণ্টিটি আছে হয়নে নহয় নিজৰ নিজৰ বেলেগ বেলেগ লাইফষ্টাইল আছে নিজৰ প্ৰিফাৰেঞ্চেছ আছে সেই কথাটো ইয়াতে ৰাইটাৰে কৈছে Thereby, we also differ in what foods we tolerate or are sensitive to. ইয়াতে কি কৈছে ইয়াতে ৰাইটাৰে কৈছে তেনেকুৱা ধৰণে যেনেকৈ আমি বেলেগ আমাৰ ইণ্ডিভিজুৱেল আইডেণ্টিটি আছে আমাৰ জেনেটিক্সখিনি বেলেগ হয় আমাৰ ফেমিলি হিষ্ট্ৰী বেলেগ হয় আমাৰ জেণ্ডাৰ বেলেগ হয় এজ বেলেগ হয় ফিজিকেল মেণ্টেল সকলোবোৰ যেতিয়া বেলেগ হয় আমাৰ প্ৰিফাৰেঞ্চ বেলেগ থাকে আমাৰ ফুড হেবিটছ বেলেগ থাকে হয়নে নহয় চ' আমি কিছুমান ফুড খাব পাৰোঁ আৰু কিছুমান ফুড আমি খাব নোৱাৰোঁ এতিয়া যদি আমি যিটো বস্তু আমি আজি খোৱাই নাই সেই বস্তুটো যদি মই আজি খাবলৈ লওঁ তেতিয়া মোৰ কি হ'ব হয়তো মোৰ প্ৰব্লেম হ'ব চ' সেইটো কথা কৈছে উই অলছ' ডিফাৰ ইন হোৱাট ফুড উই টলাৰেট or are sensitive to কোনটো আমি খাব পাৰোঁ কোনটো আমি খাব নোৱাৰোঁ সব সকলোৰে বেলেগ বেলেগ যোনে যেনেকৈ ডাঙৰ হৈছে যোনে যেনেকৈ যোনটো কমিউনিটিত ডাঙৰ হৈছে তেনেকুৱা ফুড হেবিটছ ফ'ল' কৰিছে চ' সেইটো আপুনি কাকো একো মানে ক'ব নোৱাৰে সকলোৰে নিজৰ নিজৰ এটা আইডেণ্টিটি আছে নিজৰ নিজৰ এটা ৱে অফ লিভিং আছে So we really cannot reduce so many complexities into one diet or diet book ইয়াতে ৰাইটাৰে কি কৈছে ইয়াতে ৰাইটাৰে কৈছে যিহেতু আমাৰ এথেনিচিটি বেলেগ হয় আমি দেখাত বেলেগ হয় আমাৰ ফুড প্ৰিফাৰেঞ্চ বেলেগ হয় আমাৰ লাইফষ্টাইল বেলেগ হয় আমাৰ ফুড হেবিটছ বেলেগ হয় চ' আমি ইমানবিলাক কমপ্লেক্স এটা ষ্ট্ৰাকচাৰ হয় ন এইবিলাক ইমান কমপ্লেক্সিটিজ আছে ইয়াতে তাতে সেইখিনি বস্তু এৰি পেলাই আমি এটা ডাইট প্লেন বা এখন ডাইট বুক ফ'ল' কৰাটো আমাৰ কাৰণে বহুত টান কাম আৰু সেইটো পচিবলো নহয় সেইটো কৈছে ইয়াত দিছ এক্সপ্লেইনছ দ্য ফেইলিয়ৰ অফ ডাইট এক্ৰছ দ্য ৱৰ্ল্ড ইন কাৰ্বিং অবেচিটি চ' ইয়াতে কি কৈছে যিহেতু আমি ইমান কমপ্লেক্স এটা ষ্ট্ৰাকচাৰ হয় আমি এজন হিউমেন বিঙৰে কিমান ধৰণৰ কমপ্লেক্সিটিজ থাকে সেইটো বস্তু এখন ডাইট বুকে বা এটা ডাইট প্লেনে কেনেকৈ মানে ৰিডিউচ কৰিব পাৰে সেইটো কথা ইয়াতে ক'লে তাৰপিছত কি ক'লে ডেটছ ৱাই সেইটো মানে ডাইট প্লেনটো আমি ফ'ল' কৰিলেও আমাৰ যেন ছাকচেছফুল নহয় উই আৰ ফেইলিয়াৰ ইন কাৰ্বিং অবেচিটি চ' অবেচিটি মানে কি হয় দ্য state or condition of being very fat যেতিয়া আমি overweight হৈ যাওঁ সেইটো obesity হয় so বহুতে ডাইট প্লেন ফ'ল' কৰে সেই overweightটো কমাই পেলাই মানে নিজৰ weight-ত আহিবৰ কাৰণে বাট সেইটো কিন্তু ফেইলিয়াৰে হয় মানে বহুতৰ ক্ষেত্ৰত সেইটো ছাকচেছফুল নহয় Unless the reasons for weight gain are well understood and addressed and unless habits are changed permanently no diet is likely to succeed so ইয়াতে কি কৈছে ইয়াতে কি কৈছে আনলেছ দ্য ৰিজন মানে প্ৰপাৰ ৰিজনটো আমি কাৰেক্ট ৰিজনটো জানিবলৈ কোনোবা এজন মানুহ যে অভাৰৱেইট হৈছে মেবি ডাইট চেঞ্জ কৰিলে যে হ'ব এইটোতো নহয় মেবি কিছুমান বেলেগ ৰিজনছো থাকিব পাৰে চ' আমি সেইটো বস্তু জানিব লাগিব মানে
আনলেছ দ্য ৰিজন আমি সেই উলিয়াব পাৰিব লাগিব যে তেওঁ ৱেইট গেইন হোৱাৰ ৰিজনটো আচলতে কি হয়, ৱেইট গেইন কৰাৰ ৰিজনটো ফুড হয় নে কিবা বেলেগ আণ্ডাৰলাইং কজ তাতে আছে, এজ ৱেল এজ আণ্ডাৰষ্টুড এণ্ড এড্ৰেছ আমি সেইটো বস্তু প্ৰপাৰলি জানি সেইটো বস্তু এড্ৰেছ কৰিব পাৰিব লাগিব, সেইটো বস্তু মানে ডাইটেৰে চেঞ্জ কৰিব লাগিব নে মেডিকেশ্যন ল'ব লাগিব সেইটোও আমি জানিব লাগিব, আনলেছ হেবিট আৰ চেঞ্জ পাৰ্মানেণ্টলি। চ' কিছুমান ক্ষেত্ৰত কি হয় আমি আমাৰ হেবিটছবিলাকো চেঞ্জ কৰিব লাগিব, আমাৰ হেবিটছৰ কাৰণেও কেতিয়াবা আমি অভাৰৱেইট হৈ যাওঁ, চ' আমাৰ লাইফষ্টাইলটো আমি কেতিয়াবা চেঞ্জ কৰিব লগা হ'ব পাৰে, আদাৰৱাইজ ন' ডাইট ইজ লাইকলি টু ছাকচেড। যদি আমি সেইখিনি নকৰোঁ তেনেহ'লে কিন্তু আমাৰ মানে একো ডাইট প্লেন কৰিলেও আমি কিন্তু ছাকচেছফুল নহওঁ। অকল ডাইট প্লেন কৰিলেতো নহ'ব, বাকীখিনি তুমি যদি নাচোৱাই কেনেকুৱা লাইফ তুমি জীয়াই আছা, কেনেকুৱা ধৰণৰ লাইফষ্টাইলত আছা, কেনেকুৱা ধৰণৰ হেবিটছ আছে, কেনেকুৱা ধৰণৰ ফুড হেবিটছ আছে, সেইখিনি যদি নাচাওঁ আমি অভাৰৱেইটৰ কাৰণে অকল ডাইট প্লেন কৰোঁ তেতিয়াও কিন্তু নহ'ব। আমি আমাৰ লাইফষ্টাইলটো চেঞ্জ কৰিব লাগিব, তেতিয়াহে মানে সেইবিলাক কৰিলেহে আচলতে আমাৰ প্ৰপাৰ সেই অবেচিটিটো নাইকিয়া হ'ব, ৱেইট গেইন যে কৰোঁ আমি সেই বস্তুটো সেইটো বস্তু আমি আমাৰ মানে ষ্টেণ্ডাৰ্ড এটা ৱেইটত আমি নিজকে আনিব পাৰিম আৰু হেল্ডি লাইফ কটাব পাৰিম। এতিয়া এইটোৱে এড্ৰেছ কৰিছে যে আনলেছ দ্য ৰিজন ফৰ ৱেইট গেইন, আমি যদি ৱেইট গেইনৰ ৰিজনটো নাজানো, প্ৰপাৰ যদি আমি মানে সেই বস্তুটো বুজি নাপাওঁ, এড্ৰেছ কৰিব নোৱাৰোঁ, আৰু যদি আমি আমাৰ নিজৰ লাইফষ্টাইলবিলাক চেঞ্জ কৰিব নোৱাৰোঁ, আমাৰ হেবিটছবিলাক যিবিলাক আছে আজিৰ দিনত সেইবিলাক যদি আমি চেঞ্জ কৰিব নোৱাৰোঁ, তেতিয়াহ'লে ডাইট প্লেন কৰিলেও ডাইট ফ'ল' কৰিলেও কিন্তু আমাৰ একো মানে বডিত একো চেঞ্জ নাহে, উল্টাই আমাৰ প্ৰব্লেমছে হ'ব, এইটো বস্তুৱে ইয়াতে বুজাইছে। কুৱেশ্যনটো চাই লওঁ আহক, হোৱাট ইজ দ্য মষ্ট লজিকেল এণ্ড ৰেচনেল ইনফাৰেঞ্চ ডেট কেন বি মেড ফ্ৰম দ্য এভভ পেছেজ। চ' এই পেছেজটোৰ পৰা আমি আচলতে কি এটা মেছেজ দিব পাৰোঁ বা কি মেছেজটো আমি ইয়াৰ পৰা বুজি পালোঁ সেইটো ইয়াতে কৈছে। এই আছে obesity has become an epidemic all over the world. অবেচিটিটো ইয়াতে এপিডেমিক বুলি কোৱা নাই, অভাৰৱেইটটো ইয়াতে এপিডেমিক বুলি কোৱা নাই। এই পেছেজটোত কিটো আমাক কৈছে যে কোনটো বস্তু এপিডেমিক বুলি ফাৰ্ষ্ট লাইনটোতে মেনশ্যন কৰিছে, ডাইটিংটো। চ' ইয়াতে এইটো আমাৰ কাৰেক্ট নহ'ব, এইটো ভুল হ'ব আমাৰ। Beat as a lot of people are obsessed with attaining a perfect body. Yes, a lot of people are obsessed. আজিৰ দিনত কি হৈছে সকলোবোৰে বিচাৰে যে মোৰ যদি পাৰফেক্ট বডি থাকিলেহেঁতেন, মই ডাইট প্লেন কৰোঁ তেতিয়া মোৰ এনেকুৱা হ'ব, বাট দিছ ইজ অলছ' ৰং, কাৰণ সকলোবোৰ ইমান বেছি কমপ্লেক্স ষ্ট্ৰাকচাৰ, এটা হিউমেন বিঙৰ ইমান ধৰণৰ ডিফাৰেঞ্চেছ আছে, সেই ক্ষেত্ৰত আমি পাৰফেক্ট বডি পোৱাটো ইজ ভেৰি ডিফিকাল্ট। ইয়াতে চিটো আছে অবেচিটি ইজ ইছেঞ্চিয়েলি এণ্ড ইনকিউৰেবল ডিজিজ, এইটো নহয়, অবেচিটিটো কিয়ৰ কৰিব পাৰি, এনেকুৱা কথা নাই যে ইনকিউৰেবল ডিজিজ হয়। নাম্বাৰ ডিত আছে দেয়াৰ ইজ ন' পাৰফেক্ট ডাইট অৰ ওৱান সলিউশ্যন ফৰ অবেচিটি। য়েছ, এই পেছেজটো পঢ়ি আমি গম পালোঁ যে অবেচিটিৰ কাৰণে অকল ডাইট প্লেন কৰিলে নহ'ব, পাৰফেক্ট একো ডাইট প্লেন নাই যাৰ ফলত আপুনি ডাইট কৰিলে আপোনাৰ সেই অভাৰৱেইটটো আপোনাৰ পাৰফেক্ট ৱেইটত আহিব, সেনেকুৱা নহয়। আনটিল এণ্ড আনলেছ আপুনি যদি কি নকৰে, নিজে যদি কনচিয়াছ নহয়, নিজে যদি আপোনাৰ হেবিটবিলাক পাৰ্মানেণ্টলি চেঞ্জ নকৰে, লাইফষ্টাইল চেঞ্জ নকৰে, কিয় হৈছে সেইটো যদি আপুনি ভালকৈ এড্ৰেছ নকৰে, ভালকৈ বুজি নাপায়, সেই ফলত ডাইট প্লেন কৰি পেলাই অবেচিটি কিন্তু আমি নাইকিয়া কৰিব নোৱাৰোঁ। পেছেজ 4টো চাওঁ আহক। Cooking with biomass and coal in India is now recognized to cause major health problems with women and children in poor populations facing the greatest risk. So ইয়াতে ৰাইটাৰে কুকিং কৰোঁতে কি বস্তু ইউজ কৰে তাৰ কথা কৈছে। আমি যেনেকৈ LPG লৈ পেলাই আমি ধৰক গেছ ষ্ট'ভ ইউজ কৰি পেলাই খাদ্য বনাওঁ, তাত ৰুৰেল ইণ্ডিয়াৰ কথা কৈছে। ৰুৰেল পপুলেশ্যন যিখিনি ভিলেজত থাকে তেওঁলোকে কি কৰে, বায়'মাছ আৰু কোল ইউজ কৰে, আৰু সেই বায়'মাছ আৰু কোল ইউজ কৰাৰ কাৰণে তেওঁলোকৰ বহুত হেল্থ প্ৰব্লেমছ আহি পৰিছে, যাৰ ফলত উইমেন আৰু চিলড্ৰেনছে বেছিকৈ ছাফাৰ কৰিছে, আৰু এইটো এটা গ্ৰেটেষ্ট মানে এটা প্ৰব্লেম বুলি কোৱা গৈছে, আৰু এটা ৰিস্ক ফেক্টৰ আহি গৈছে সেই মানুহখিনিৰ ওপৰত। চাওকচোন, এতিয়া বায়'মাছ বুলি ক'লে আমি কিছু কোল বুলি ক'লে আমি জানো, এই কোলটো একেবাৰে এটা মানে এনেকুৱা ধৰণৰ প্ৰডাক্ট যোনটো আমি খাদ্য বনাওঁতে ইউজেই কৰিব নালাগে। চ' বায়'মাছ বুলি ক'লে এটা অৰ্গেনিকেই হয়, অৰ্গেনিক মেটেৰিয়েলছ লৈ পেলাই আপোনাৰ ধৰক আপোনাৰ হ'ব পাৰে ধানৰ যোনবিলাক থাকি যায় ষ্ট্ৰবিলাক, সেইবিলাক হুইটৰ হ'ব পাৰে, বাৰ্লিৰ হ'ব পাৰে, প্লেণ্টছৰ কিবা হ'ব পাৰে, উডছ হ'ব পাৰে, তাৰপিছত আপোনাৰ গোবৰ হ'ব পাৰে। তো তেনেকুৱা ধৰণৰ বস্তুবিলাক লৈ পেলাই বায়'মাছ বুলি আমি ক'ব পাৰোঁ, সেইটো এটা অৰ্গেনিক হয়, বাট ষ্টিল সেইবিলাকৰ পৰাও আজিকালি আমি কি দেখা পাইছোঁ, পলিউশ্যন দেখা পাইছোঁ, যাৰ ফলত বহুত হেল্থ ইছ্যু, ৰেছপিৰেটৰী প্ৰব্লেমছ কিছুমান আহি পৰিছে। চ' ইয়াতে বায়'মাছ, কুকিং উইথ বায়'মাছ এণ্ড কোলৰ কথা কৈছে, আৰু স্পেচিয়েলি ৰুৰেল ইণ্ডিয়াৰ কথা কৈছে, য'ত ভিলেজৰ বিলাকে বেছিকৈ ছাফাৰ কৰিছে, লগতে চিলড্ৰেনছবিলাকেও। দেয়াৰ আৰ মোৰ দেন 10
lakh premature deaths each year. So কি হৈছে এই ইয়াৰ ফলত কি হৈছে 10 lakhs premature deaths আমি দেখা পাইছো from household air pollution due to polluting cooking fuels, with another 1.5 lakhs due to the contribution to general outdoor air pollution in the country. So yate ki koise je ami 10 lakhs premature deaths dekha paisu horar bhitor air pollution hoar karone, ar pollution to keneke hoise he cooking fuels bilakor pra hoise, ar 1.5 another dekha paisu jehetu outdoor air pollution so karone. So outdoor air pollution to factors bilak ase, but rural India he village bilakor ghor bilakotu ami bhitor pollutions dekha paisu, cooking fuels bilakor pra ami pollutions dekha paisu, ar jar folot telokor বহুত premature deaths hoise. Although the fraction of Indian population using clean cooking fuels such as LPG, natural gas and electricity is slowly rising. So ajir dinot ami dekha paisu ajir dinot hokolue etia cooking gas use kore, apunar LPG hobo pare, natural gas hobo pare, ba electricity related to kisuman eneka cooking stove use kore. It's rising in number, but the number using polluting solid fuels, but is a polluting solid fuels jun bilak amar khadya banaute use kore gaor manu khinie, hekhini kintu etiao primary cooking fuel hisabe use kori ase and has remained static for nearly 30 years at about 70 crore. So ami last 30 years or pra kintu heneke dekhi aisu teolokor primary cooking fuel to hoi goise biomass ba coal tenuka products bilak loi pilai teoloke khadya banai ase, karon তেওলোকে হয়তো গ্যাস স্টোভ এফৰ্ড কৰিব নোৱাৰে। ই কৈছে ৰাইটাৰ ইয়াতে কৈছে যদিও আমাৰ দেয়াৰ ইজ এ ৰাইজ ইন নাম্বাৰ ইউজিং ধৰক ইলেক্ট্ৰিচিটি বা এলপিজি বা নেচাৰেল গেছ, ষ্টিল আমি কি দেখা পাইছোঁ গাঁওবিলাকত সেই কুকিং পদ্ধতিটো এতিয়াও সেই পলিউটিং চলিডছবিলাক লৈয়ে কৰি আছে, যাৰ ফলত তেওঁলোকে এতিয়াও কি কৰিছে প্ৰাইমেৰী হেতু তেওঁলোকৰ প্ৰাইমেৰী কুকিং ফুয়েল হিচাপে তেওঁলোকে ইউজ কৰি আছে, আৰু নিয়াৰলি আমি 30 ইয়াৰ্ছৰ পৰা হেতু বস্তু ষ্টেটিকে হৈ আছে। সো আহকচোন কুৱেশ্যনটো কি আছে চাই লওঁ। হুইচ অফ দ্য ফলোইং ইজ দ্য মোষ্ট ক্ৰুচিয়েল এণ্ড লজিকেল ইনফাৰেঞ্চ ডেট কেন বি মেড ফ্ৰম দ্য এভ পেছেজ। চ' এই পেছেজটো যে পঢ়িলোঁ, এই পেছেজটোৰ পৰা আমি কি মেছেজ পালোঁ বা ৰাইটাৰ আমাক কি মেছেজ দিব খুজিছে, কি লজিকেল মেছেজ দিব খুজিছে বা কি সলিউশ্যন থাকিব, সেই বস্তুটো আমি ইয়াতে বিচাৰিব লাগিব বুলি কৈছে। এইটো চাই লওঁ আহক। ৰুৰেল পিপল are giving up the use of polluting solid fuels due to their increasing awareness of health hazards. So ইয়াতে কৈছে যে rural people বিলাকে এতিয়া নিজে যেহেতু aware হল health hazard আছে সেইবিলাক বস্তু ইউজ কৰিলে, so তেওঁলোকে এতিয়া বাদ দিছে বুলি কৈছে, বাট এই পেছেজটোত হেতু কোৱা নাই, এই পেছেজটো ইউজ কৰি আছে বুলিয়ে কৈছে, হয়নে নহয়? so awarenessৰ কথা ইয়াতে কোৱাই নাই একো, so এইটো ইয়াতে ভুল হ'ব। B does a subsidizing the use of clean cooking fuels will solve the problem of India's indoor air pollution. Yes, to some extent আমি যদি হেতু বস্তু কৰিব পাৰো, awareness আনিব পাৰো, আৰু clean cooking fuelsৰ যদি আমি তেওঁলোকক provide কৰিব পাৰো, yes to some extent help হ'ব, but এইটো কিন্তু পুৰা ইয়াতে মেছেজটো দিব খোজা নাই, so B টো আমাৰ wrong হ'ব ইয়াতে। C does a India should increase its import of natural gas and produce more electricity. ইয়াতে import export of natural gas বা electricity কথাটো আহা নাই, ইয়াতে আমাক যিবিলাক সলিড আমি ইউজ কৰি আছোঁ ফৰ কুকিং, আমাৰ যিবিলাক সলিড ফুয়েলছ ইউজ কৰি আছোঁ কুকিঙৰ কাৰণে, তাৰ হেল্থ হেজাৰ্ডৰ কথাহে কৈছে, চ' চিটো ইয়াতে নহ'ব, ইয়াতে আমাৰ কাৰেক্ট হ'ব ডিটো। ডিটো আছে এক্সেছ টু কুকিং গেছ কেন ৰিডিউচ প্ৰিমেচিয়ৰ ডেথছ ইন প'ৰ হাউচ হোল্ড। য়েছ, আমি যদি তেওঁলোকক কুকিং গেছ প্ৰভাইড কৰিব পাৰোঁ, তেনেহ'লে তেওঁলোকৰ প্ৰিমেচিয়ৰ ডেথছৰ পৰা আমি তেওঁলোকক সেই প'ৰ পিপলখিনিক বচাব পাৰোঁ। সেই ফুয়েলছ, সেই সলিড ফুয়েলছবিলাক ইউজ কৰাৰ কাৰণে তেওঁলোকৰ হেল্থ প্ৰব্লেম আহি গৈছে, কাৰণ সিহঁতৰ ভিতৰত ঘৰৰ ভিতৰতো এয়াৰ পলিউশ্যন হোৱা ষ্টাৰ্ট কৰিছে, যাৰ ফলত কি হৈছে, যাৰ ফলত তেওঁলোকৰ প্ৰিমেচিয়ৰ ডেথছ হৈছে। চ' সেইটো আমি ৰখাবৰ কাৰণে চেষ্টা কৰিব লাগে, আৰু সেইটো ৰখাবৰ কাৰণে আমি তেওঁলোকক কি প্ৰভাইড কৰিব লাগিব, তেওঁলোকক আমি সেই বস্তুবিলাক ইউজ কৰিবলৈ পৰা আঁতৰাই ৰাখিব লাগিব, এৱেৰনেছ ক্ৰিয়েট কৰিব লাগিব, আৰু কুকিং গেছ, এক্সেছ টু কুকিং গেছ কেন ৰিডিউচ প্ৰিমেচিয়ৰ ডেথ। চ' আমি তেওঁলোকক কি দিব লাগিব, কুকিং গেছৰ সুবিধাখিনি তেওঁলোকক দিব লাগিব, যাতে প্ৰিমেচিয়ৰ ডেথছখিনি নহয় সেই প'ৰ মানুহৰ মাজত। Climate change is already making many people hungry all over the world by disrupting crop yields and pushing up prices. So ইয়াতে ৰাইটাৰে ক্লাইমেট চেঞ্জৰ কথা কৈছে, আৰু ক্লাইমেট চেঞ্জে কি প্ৰব্লেম আনিছে কৈছে, বহুত মানুহক গোটেই ৱৰ্ল্ডৰ বহুত মানুহক কি কৰিছে, মেকিং পিপল হাংৰি, কিহৰ কাৰণে, বাই ডিছৰাপ্টিং ক্ৰপছ ইয়েল্ড, যিখিনি হাৰ্ভেষ্ট হ'ব লাগে, ছাপ'জ এখন কাণ্ট্ৰিয়ে ৰাইচৰ খেতি কৰে, হুইটৰ খেতি কৰে, সেইখিনি যিমানখিনি হাৰ্ভেষ্ট কৰে সেই হিচাপত কি হয়, মানুহে কনজিউম কৰে, হয়নে নহয়? কনজিউম কৰি বছৰটোৰ কাৰণে তেওঁলোকে কি হয় খাবলৈ পায়, বাট কি হয়
কিন্তু যদি আপোনাৰ সেই ক্ৰপছখিনি যিখিনি যিমানটো এমাউণ্টত লাগে যিমানটো কোৱান্টিটিজত লাগে সেইখিনি যদি তেওঁলোকে প্ৰডিউচ কৰিব নোৱাৰে ডিউ টু ক্লাইমেটিক কণ্ডিশ্যন বা প্ৰব্লেম তেতিয়া কি হয় সেই মানুহখিনিয়ে কিন্তু নাখাই পেলাই থাকিব লাগে বিকজ সেই ক্ৰপছখিনি যিমান এমাউণ্টত কনজিউম হ'ব সিমান এমাউণ্টত তেওঁলোকৰ খেতিটো সেই বছৰ ধৰক নহ'লে আৰু এটাৰ ফেক্টৰটো ক্লাইমেট চেঞ্জ বুলি কৈছে এণ্ড পুছিং আপ প্ৰাইজেছ চ' পুছিং আপ প্ৰাইজেছ বুলি ক'লে যেতিয়া ধৰক খেতিয়ে কম হয় তেতিয়া সেইখিনি বেচোঁতে আপোনাৰ প্ৰাইচটো হাই হৈ যায় সেইটো এটা ইছ্যু আহি যায় যাৰ ফলত মানুহে কিনি খাবও নোৱাৰে যিখিনি পুৱাৰ মানুহ আছে সেইখিনি কেনেকৈ কিনি খাব সেই তেনেকুৱা ধৰণৰ কথাহে আৰু এইটো ৰিলেটেড টু ক্লাইমেট চেঞ্জ বুলি ইয়াতে ৰাইটাৰে কৈছে And it is not just food but nutrients that are becoming scarcer as the climate change. So কি কৈছে ইয়াতে অকল ফুডটো বা যিখিনি খেতি কৰিব লাগিছিল সেইখিনি খেতিতে প্ৰব্লেম আহি পৰিছে মানে ক্লাইমেট চেঞ্জৰ কাৰণে খেতিখিনি প্ৰপাৰলি হোৱা নাই কম খেতি হ'ল সেইটোৱে ইয়াতে অকল কোৱা নাই ইয়াতে অকল ফুডৰ প্ৰব্লেমছৰ কথাই কোৱা নাই ইয়াতে কি কৈছে সেই নিউট্ৰিয়েণ্টছখিনি যিখিনি ফুডত প্ৰপাৰ নিউট্ৰিয়েণ্টছ থাকে সেইখিনিও ক্লাইমেট চেঞ্জ হোৱাৰ কাৰণে লাহে লাহে কি হৈছে নাইকিয়া হৈ গৈছে the poorest communities that will suffer the worst effect of climate change including increased hunger and malnutrition as crop productions and livelihood are threatened so yate writer kihor concern dekoise sobotke besi harm hobo sobotke besi problem face korbo amar poorer sectionor manukhini karon hati climate change or karone they will be the one jar worst effect hobo karon teluke jodi kheti khini kom hoy he kheti khini high price ot hole jikhini paisa ase teluke he kinibo paribo dukhia manu khini to kinibo nwaribo hetu eta hunger or problem ahi jabo khabo na pale malnutrition hobo jikhini nutrients lage he nutrients khini teluke na pabo crop productions jehetu crop production kom hobo he karne aru hiator GI thakibor karne telukor eta problem ahi poribo On the other hand, poverty is a driver of climate change as desperate communities resort to unsustainable use of resources to meet current needs. So, yate ki koise writer, yate koise poverty ki hoy, poverty actually eta cause hoy climate change or karne, karon kyo koise poverty ase karne desperate communities bilake ki korse he poor sections kini ki korse jikunu dhornor upaire teolukor needs bila pura koribo chesta korse jar pholat teluke dhorok khori katise gos katise kati pele bikri korise animals or আপোনাৰ কি ধৰক মাৰি পেলাই বিক্ৰী কৰিছে তেনেকুৱা কৰিছে আৰু হেতু কৰিব লগা হৈছে বিকজ তাহাঁতি পুৱাৰ হয় তাহাঁতৰ নিডছখিনি পূৰা কৰিব পৰা নাই আৰু সেইবিলাকৰ ফলতো আমাৰ ক্লাইমেট চেঞ্জ হৈছে Which among the following is the most logical corollary to the above passage? So corollary মানে কি corollary is a proposition that follows from one already proof So etia ami eta options khini sailo ahok ki actually ko kose it as a government should allocate more funds to poverty alleviation programs and increase food subsidies to the poor communities yate poor communities subsidies mane kom rate ot khwa bostu khini provide korba lage aru kisman funds provide korba lage boli koise kintu yate ami jetia passage to pohilo ami ekhini kotha poa na eko funds ba eko subsidies diar kotha yate kuai nai kya number C it is all the countries of the world must unite in fighting poverty malnutrition and treat poverty as a global problem yes teluke fight korbo pare number C ase all the countries of the world must unite in fighting poverty malnutrition and treat poverty as a global problem yes poverty to as a global problem ami hokolo treat kori as both countries e initiative loise but yate kintu etu passage er ei kotha tu kwa nai awareness program ba countries bilage unite hoy poverty karone fight koribo lage hetu kwa nai yate poverty awareness create koribo lage heblako yate kwa nai so C to wrong hobo Number D is we must stop unsustainable agriculture practices immediately and control food prices but it will mean easy no control kora food prices bila agriculture practice bila stop korde imanu easy no aru e bostu tu yate mention nai yate so D2 amar wrong hobo amar yate appropriate hobo B2 poverty and climate impacts reinforce each other and therefore we have to reimagine our food system etu yate correct hobo So B is the most appropriate as the passage clearly states that poverty and climate impacts reinforce each other. Poverty ki koi poverty is the driver. I mean paisilo poverty is a driver of climate change. Poverty karne climate deterioration hoy. Bikima apunalokor logot passage discuss korlu. Passage khini korte apunoke bhalke sabo. Passage to bhalke pohibo. Questions khini pohi sabo. Ajikali questions bilak olop tricky thake. Agor disna direct questions na thake. So question to bhalke pohibo bujibo chesta korbo aru tar pora kuntu appropriate hoy he answer to apunaloke correct koribo. ভিডিও তো ভাল লাগিলে যদি ভিডিওটো এটা লাইক কৰিব কমেন্ট কৰিব আমাৰ চ্যানেলটো সাবস্ক্ৰাইব কৰিব আৰু শেয়াৰ কৰিবলৈ নাপাহৰিব থ্যাংক ইউ